ব্ৰহ্মপুত্ৰৰ জলস্তৰ অস্বাভাৱিকভাৱে হ্ৰাস পোৱাৰ ফলত মাজুলী আৰু নিমাতী সংযোগী যিসমূহ জাহাজ আছিল, যিসমূহ ফেৰী সেৱাৰ মাজত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ যিসমূহ ডাঙৰ জাহাজ, সেইসমূহ বন্ধ কৰি দিয়া হৈছে। এম ভি পানৈ, এম আৰ পি এল ডিগাৰু, এই দুখন নাও বৰ্তমান বন্ধ কৰি দিয়া হৈছে। ইয়াৰ লগতে সপ্তেশ্বৰী যিখন সৰু নাও, সেইখন ডিগাৰু আৰু পানৈতকৈ যিখন তুলনামূলকভাৱে সৰু, সেইখন বৰ্তমান চলি আছে। কিন্তু বৰ্তমান সময়ত যেনেদৰে অস্বাভাৱিকভাৱে জলস্তৰ হ্ৰাস পাইছে, তাকে লৈ চিন্তিত হৈ পৰিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগ, ইয়াৰ চালকসকল। মই বৰ্তমান উপস্থিত আছোঁ কমলাবাৰী পাৰঘাটত, আৰু কমলাবাৰী পাৰঘাটত মই ফেৰীসমূহৰ চালকৰ পৰাই প্ৰথমতে জানিব বিচাৰিম। আচলতে যথেষ্ট পৰিমাণে পানী জলস্তৰ হ্ৰাস পাইছে আৰু তাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান সময়ত আচলতে ফেৰীসমূহ চলাচল কৰাত যথেষ্ট অসুবিধা আহি পৰিছে। যথেষ্ট কমি গৈছে। আৰু আপোনালোকে যেতিয়া ফেৰীসমূহ চলাচল কৰে, যেতিয়া বালিচৰত লাগি ধৰে, আবদ্ধ হৈ পৰে, হয় মাজে মাজে কেতিয়াবা প্ৰব্লেম এটা হয়, এই এই ক্ষেত্ৰত কিবা ব্যৱস্থা গ্ৰহণ কৰিছে নেকি? এতিয়াতো এটা নাই আৰু নিশ্চিতভাৱে বৰ্তমানলৈকে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ ফালৰ পৰা কমলাবাৰী পাৰঘাট স্থানান্তৰকে লৈ বা অন্যান্য যিসমূহ বিষয় আছে, ইয়াত ফেৰী চলাচল, নদী খননৰ যি ব্যৱস্থা এনেদৰে, সেইসমূহ বৰ্তমানলৈকে কৰা নাই। আৰু মই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰী হিচাপে মই জানিবলৈ চেষ্টা কৰিম। আচলতে পূৰ্বতে কেতিয়াও এনেধৰণৰ পৰিৱেশ আহি পৰা নাই ব্ৰহ্মপুত্ৰত, আৰু বৰ্তমান সময়ত যেনেদৰে জলস্তৰ হ্ৰাস পাইছে তাকে লৈ সকলো উদ্বিগ্ন হৈ পৰিছে। ফেৰী চলাচলত যথেষ্ট অসুবিধা আহি পৰিছে আৰু বৰ্তমান দুখনকৈ যি ডাঙৰ জাহাজ বন্ধ কৰি দিয়া হৈছে। হয়, বৰ্তমান আমাৰ পাৰঘাটত যথেষ্ট পৰিমাণে ব্ৰহ্মপুত্ৰ পানী হ্ৰাস পাইছে, যাৰ বাবে আমাৰ জাহাজ চলাচলত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে। ইতিমধ্যে আমি যাত্ৰীবাহী দুখন জাহাজ এইটো কাৰণে বন্ধ কৰিবলগীয়া আছে, আকস্মিকভাৱে যদি লাগি ধৰে তেতিয়া বৰ্তমান কমলাবাৰী আৰু নিমাতীৰ মাজত যিটো গতিপথ, জলপথ, সেই পথটোত জাহাজ যদি বামত লাগি ধৰে তেতিয়াহ'লে অন্য নাও চলাত অসুবিধা হ'ব। তাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ এম ভি পানৈ আৰু আৰ পি এল ডিগাঁও নামৰ দুখন জাহাজ আমাৰ বন্ধ ৰখা হৈছে, যাতে আহি পেলাই নদীৰ মাজত আৱদ্ধ হ'লে অন্যখিনি নাও চলাত অসুবিধা হ'ব। তাৰ লগতে আমাৰ সপ্তশ্ৰী নামৰ যিখন জাহাজ, আমি কম সংখ্যক যাত্ৰী বা কম সংখ্যক গাড়ী দি পেলাই আমি বৰ্তমানলৈকে চলাই আছোঁ, আৰু ইতিমধ্যে নিমাতীৰ পৰা আহি পেলাই এয়া কমলাবাৰী ঘাট পাইছেহি। তাৰ উপৰিও এম ভি ইন্দ, এম ভি লোহিত নামৰ দুখন যাত্ৰীবাহী জাহাজ আমি মটৰচাইকেল আৰু সীমিত সংখ্যক যাত্ৰীৰ দ্বাৰা চলাচল আমি কৰি আছোঁ। নদী খননৰ কথা যিহেতু আগতে পূৰ্বতে উল্লেখ কৰিছিল, কিন্তু বৰ্তমানলৈকে কৰা হৈছে নেকি? আৰু কমলাবাৰী পাৰঘাটটো স্থানান্তৰ কৰাৰ কিবা চিন্তা চৰ্চা কৰিছে? আমি উদ্যতম কৰ্তৃপক্ষক জনাইছোঁ, যিহেতু আমি নিম্ন বৰ্গৰ কৰ্মচাৰী, আমি এই পাৰঘাটত কি কি সমস্যা হৈছে আমাৰ উদ্যতম কৰ্তৃপক্ষক জনাইছোঁ, আৰু উদ্যতম কৰ্তৃপক্ষই ইতিমধ্যে চিন্তা চৰ্চা কৰিছে আৰু পৰৱৰ্তী কিবা কাৰ্যকৰী কৰিব বুলি আমি আশাবাদী। হয়, আমাৰ নদী ব্ৰহ্মপুত্ৰ নদী যি আমাৰ ঘাটৰ পৰিৱেশ হৈছে, আজি মানে আমি ইমান বছৰ ইয়াত ঘাটে চলাচল কৰিলোঁ বা আমি ইয়াতে চাকৰি কৰিলোঁ, কোনো বছৰ এনেকুৱা পানী শুকোৱা দেখা নাই। এইবছৰ যিমান মানে তীব্ৰ গতিত পানী শুকাইছে আৰু মানে আমাৰ ঘাট চলোৱা মানে বহুত অসুবিধা হৈ গৈছে। আমাৰ ইয়াত এতিয়া এইটো বাম বুলি আমি ঘাটটো অলপ আগলৈ নিয়াৰ ব্যৱস্থা এটা কৰিম বুলি ভাবি আছে ৰাইজ আমাৰ অফিচাৰে, কিন্তু তাৰ এতিয়া আকৌ তাতকৈ য'ত আমি ঘাট বনাম বুলি ভাবি আছোঁ তাতকৈ আগত আকৌ বালি চৰ এটা পেলাই পেলাই একেবাৰে পানী বাম কৰি দিছে, জাহাজ মানে চলাচল কৰিব পৰা নোৱাৰা হৈছে। গতিকে সেইটো যদি খনাৰ ব্যৱস্থা কিছুমান যদি নকৰে তেতিয়া আমাৰ মাজুলীৰ পৰা যোৱা কমলাবাৰী আৰু নিমাতী ঘাটটো মানে বন্ধ হৈ যোৱাও মানে আমাৰ আমি আশংকা দেখিছোঁ, মানে নদীৰ যি গতি লৈছে।